নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ ত' আপোনালোকে বহুত দিনৰ পৰা ৰিকুৱেষ্ট কৰিছিলে অথবা আমাক কমেণ্ট ছেকশ্যনত হোৱাটছআপযোগে মেছেজ কৰিছিলে বা ফোন কৰিছিলে যে ছাৰ ই বুক ওলালে নেকি বা পাব্লিছ কৰিলে নেকি তো কিহৰ কথা কৈছোঁ আপোনালোকে নিশ্চয়কৈ বুজি পাইছে আপোনালোকৰ যিহেতু শ্ৰীমান্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্সৰ আণ্ডাৰত যি চি ডাব্লি দুহেজাৰ চৌবিছ বৰ্ষৰ এক্সামসমূহ আহি আছে তাৰ আপোনালোকে ই বুকখন বিচাৰিছিলে ত' আমি আপোনালোকৰ মাজলৈ এই ই বুকখনত কি কি কোনকেইটা কৰ্চৰ বাবে ইম্পৰ্টেণ্ট হ'ব আপোনালোকক জনাই দিছোঁ বি এন ডি ফাৰ্ম লগতে বি এছ চি নাৰ্ছিং বি এম এল টি বা পেৰামেডিকেল কৰ্চেছ এইটো আপোনালোকৰ বৰ্ষটো দুহেজাৰ চৌবিছ বৰ্ষৰ বুলি ফাৰ্ষ্ট এডিশ্যনটো উলিয়াইছোঁ ত' ই বুকৰ ডেম'খনত ডেম'টো দেখুৱাম আপোনালোকক ত' স্কিপ নকৰাকৈ আপোনালোকে গোটেইখিনি চাবলৈ চেষ্টা কৰিব ইয়াতে আপোনালোকে এটা কথা কৈছোঁ যে ফাৰ্ষ্ট এডিশ্যনৰ আপোনালোকৰ মাষ্টাৰ গাইডত পাব আপোনালোকৰ বহুত আছামিছ এণ্ড ইংলিছ লেংগুৱেজত কুৱেশ্যন এনচাৰ তো ইয়াতে আপোনালোকৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্সৰ অধীনত অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ সকলো প্ৰতি লক্ষ্য ৰাখি আমি এই মাষ্টাৰ গাইডখন বা মাষ্টাৰ ই গাইডখন প্ৰস্তুত কৰি উলিয়াইছোঁ ত' ইয়াতে এজ পাৰ চিলেবাছ মতে ইংলিছ বায়'লজি কেমেষ্ট্ৰী ফিজিক্স আৰু মেথছটো আপোনালোকক এক্সট্ৰাকৈ দি দিম যদি যোনসকল কেণ্ডিডেটে মেথছ দিব বিচাৰিছে সেইসকলক এক্সট্ৰাকৈ পি ডি এফ এটা দি দিম এইটো পি ডি এ পি ডি এফত আমি ইনক্লুড নকৰোঁ যিহেতু চাৰিটা ছাবজেক্ট পাব আৰু এই এতিয়া চাৰিটা ছাবজেক্ট আপোনালোকে ই বুকখনত নাপাব আপোনালোকৰ ইয়াতে এটা কথা কৈ লওঁ যে ই বুকখন বৰ্তমান চেক কৰি হৈছে ইংলিছ আৰু বায়'লজি দুটা পাৰ্টহে কেৱল চেক কৰি সম্পূৰ্ণ চেক কৰি তাতে আপোনালোকক উলিওৱা হৈছে বাকীখিনি এতিয়ালৈকে চেক কৰিব পৰা নাই যেতিয়া আপোনালোকৰ ফিজিক্স আৰু কেমেষ্ট্ৰিৰ পাৰ্ট দুটা ৰিচেক কৰি হ'ব তেতিয়া আপোনালোকক আকৌ এনেধৰণে ভিডিঅ' আকাৰে বা আপোনালোকক কমিউনিটি প'ষ্টত নহ'লে হোৱাটছআপ গ্ৰুপত মই জনাই দিম যে পাৰ্ট ছেকেণ্ডটো আপোনালোকৰ মুকলি হ'ল বুলি এতিয়া আপোনালোকে কেৱল মাত্ৰ পাৰ্ট ৱানটো পাব য'ত নেকি ইংলিছ আৰু বায়'লজি কুৱেশ্যন এনচাৰখিনি পাব ত' সকলোখিনি আপোনালোকে এই ভিডিঅ'টোতে গম পাব যে কেনেকৈ লাভ কৰিব পাৰিব মই আপোনালোকক দেখুৱাই দিম স্কিপ নকৰিব আৰু ই বুকৰ ডেম' এটা দেখুৱাম ত' সেইখনো চাই ল'ব ত' ই বুকৰ প্ৰথম পেজটো এইধৰণে থাকিব আপোনালোকৰ ফাৰ্ষ্ট এডিশ্যন মাষ্টাৰ ই গাইড ত' এইটো ই বুক হ'ব বি এছ চি নাৰ্ছিং বি ফাৰ্ম ডি ফাৰ্ম পেৰামেডিকেল কৰ্চৰ লগতে আপোনালোকৰ যিমানখিনি এক্সাম আছে এছ এছ ইউ এছ এছৰ আণ্ডাৰত যিমানখিনি হ'বলগীয়া আছে সেইখিনি পাৰিব আৰু প্ৰেজেণ্ট কৰিছে আমাৰ টীম এল ডাব্লিউ কে সকলো টিচাৰে লগ হৈ এই ই বুকখন প্ৰস্তুত কৰি উলিয়াইছে তো বাকী পাৰ্ট দুটা আমি যেতিয়া ৰিচেক কৰি হ'ব তেতিয়া আপোনালোকক ইউটিউবৰ দ্বাৰা বা হোৱাটছআপ গ্ৰুপৰ দ্বাৰা বা আপোনালোকৰ কমেণ্টি প'ষ্টৰ দ্বাৰা জনোৱা হ'ব ত' ইয়াতে আপোনালোকৰ কিছুমান পেজ এই ধৰণে পাব এইবোৰ পঢ়ি ল'ব পাৰিব আপোনালোকে আৰু চিলেবাছকেইখন এনেকৈ থাকিব ইংলিছ বায়'লজি ফিজিক্স কেমেষ্ট্ৰী যিহেতু মেথছটো এক্সট্ৰাকৈ দি দিম বুলি কৈছোঁ ইয়াতে ইনক্লুড নকৰোঁ সেইকাৰণে ইয়াতে চিলেবাছৰ পৰা আঁতৰাই দিয়া হৈছে আৰু আপোনালোকে ই বুকখন পাবলৈ ইয়াতে ফোন নাম্বাৰো দিয়া আছে চাই ল'ব তো ফোন নাম্বাৰ এই ফোন নাম্বাৰত আপোনালোকে এনেকৈ লিখিব লাগিব ফাৰ্ষ্ট পাৰ্টৰ আপোনালোকৰ বি ফাৰ্ম ডি ফাৰ্ম বা বি এম এল টি এণ্ড পেৰামেডিকেল কৰ্চৰ বাবে ফাৰ্ষ্ট পাৰ্টৰ ই বুকখন লাগে বুলি ক'ব আৰু ছেকেণ্ড পাৰ্ট আমি যিহেতু ৰিচেক কৰিব পৰা নাই এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই মানে সম্পূৰ্ণ হ'লে আপোনালোকক দিয়া হ'ব আৰু প্ৰথমতে আমি ইংলিছ ছেকশ্য়নটো এনেকৈ আহিছোঁ আৰু টপিক ৱাইজ আপোনালোকক দি আহিছোঁ ডিটাৰমিনাৰ ধৰি লওক এই ধৰণে কুৱেশ্যনখিনি পাই যাব অপশ্যনখিনি সেইধৰণে থাকিব আৰু এনচাৰখিনি আপোনালোকৰ তলত থাকিব ত' ফাৰ্ষ্ট পাৰ্টত আপোনালোকে ডিটাৰমি ডিটাৰমিনাৰৰ পাব তাৰপিছতে আপোনালোকৰ টেন্স ভইচ নেৰেশ্যন ইডিয়ামচ এণ্ড ফ্ৰেজেছ প্ৰিপেৰেচন ওৱান ৱৰ্ড ছাবচ্টিটিউচন সকলোবোৰ আপোনালোকে পি ডি এফ ফৰ্মেটত পাই যাব ইচ্ছুক প্ৰাৰ্থীয়ে আপোনালোকে ল'ব পাৰে ইয়াতে ফ'ৰ্চফুল্লি আপোনালোকক কাকো অৰ্ডাৰ দিয়া নাই যে আপোনালোকে ল'বই লাগিব বুলি ত' যোনসকল কেণ্ডিডেট ইণ্টাৰেষ্টেড হয় এই পি ডি এফৰ বাবে বা ই বুকৰ বাবে ত' সকলোৱে বুজি নাপায় ই বুক বুলি ক'লে ই বুক হৈছে আপোনালোকে ডিজিটেল ফৰ্মত এখন কিতাপ আকাৰে পাব সেইখন আপোনালোকে মোবাইল বা লেপটপতে পঢ়িব লাগিব ইয়াতে আপোনালোকে ফিজিকেলি হেণ্ডঅ'ভাৰ কৰা নহ'ব ত' আপোনালোকে যদি ল'ব বিচাৰে তেন্তে লৈ ল'ব কণ্টেক্ট নাম্বাৰটো ডেছক্ৰিপশ্যনত দিয়া থাকিব তাৰপৰা আপোনালোকে কণ্টেক্ট কৰিব পাৰে ত' ফাৰ্ষ্ট পাৰ্টৰ বাবে ই বুক লাগে বুলি ত' পাৰ্ট ওৱানৰ আপোনালোকৰ প্ৰাইচটো হ'ব নাইণ্টি ৰুপিজ আৰু ছেকেণ্ড পাৰ্টৰ নাইণ্টি ৰুপিজ হ'ব তো যিহেতু আপোনালোকৰ প্ৰাইচ সম্পূৰ্ণকৈ এতিয়া দিব পৰা নাই সেই গতিকে ওৱান ছেভেণ্টি নাইনত আপোনালোকৰ প্ৰাইচটো নিৰ্ধাৰণ কৰা হৈছিলে তো এতিয়া আপোনালোকৰ পাৰ্ট ওৱানটো নাইণ্টি ৰুপিচত আপোনালোকৰ ল'ব পাৰিব ত' এয়া আছিলে আপোনালোকৰ ইনফৰমেশ্যন যিহেতু আপোনালোকে বহুতে কমেণ্ট ছেকশ্যনত জনাই আছিলে যে বি ফাৰ্ম এণ্ড ডি ফাৰ্ম লগতে বি এম এল টি পেৰামেডিকেল ক'ৰ্ছৰ বাবে ই বুক প্ৰস্তুত কৰি আছিলে বুলি ত' পাৰ্ট ওৱানটো আমি মুকলি কৰি দিছোঁ আপোনালোকৰ মাজলৈ কণ্টেক্ট কৰিব পাৰে